হাই, কেনেকুৱা? ভালে আছে? আজি মই বৰ যি ভিডিঅ' এটালৈ আহিলোঁ। ভিডিঅ'টো কি মানে, একচুৱেলি মই অলপ কালি বাহিৰলৈ গৈছিলোঁ। ৰাতি আহি মই পাওঁতে দেৰি হ'ল, তাৰপিছত পেটৰ বেমাৰ। ৰাতিপুৱা 2-3 বাৰমান গ'লোঁ বাথৰুমলৈ। আহি পেলাই ৰুমটোত বহি থাকোঁতে মই পুৰণা কিতাপ মোৰ য'ত থৈ দিওঁ, মই তাত চাওঁতে ফটকৈ মোৰ পুৰণা বস্তু এটা হাতত পৰিলে। মই দেখুৱাম আপোনালোকক সেইটো হবিয়ে। সেই বস্তুটোৰ বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ। আমি যে কওঁ পাণ্ডুলিপি, এখন কিতাপৰ পাণ্ডুলিপি, পাণ্ডুলিপি মানে কি আপোনালোকে ভালকৈ জানেনে, যে এখন কিতাপৰ পাণ্ডুলিপিটো কেনেকুৱা হয় আৰু কিয় পাণ্ডুলিপি বনোৱা হয়? আচ্ছা, মই যেতিয়া লাইফ অফ এ ড্ৰাইভাৰ কিতাপখন প্ৰথম যেতিয়া কিতাপ আকাৰ প্ৰকাশ পাবলৈ গৈছিলে, তাৰ আগতে মোৰ এইবোৰ একো কথা মই নাজানিছিলোঁ। কিতাপ কেনেকৈ বনায়, কিতাপখন কেনেকৈ কি কৰে, মোৰ একো আইডিয়া নাছিলোঁ। সেই সময়ত আমাৰ প্ৰকাশক অনিল বৰুৱাদেৱৰ লগত থাকি পেলাই মই বহুতখিনি কথা শিকিলোঁ। তো কি কৰে, কিতাপখন বনোৱাৰ আগতে যেতিয়া আমি প্ৰথম কিতাপখন মোৰ মোবাইলৰ পৰা ডিটি পেলাই গ'ল, মানে কম লেপটপলৈ গ'ল, লেপটপলৈ যোৱাৰ লগে লগে তাৰ ফৰ্মেটটো চেঞ্জ হৈ যায়। সেইটো আপোনাৰ পেজৰ ফৰ্মেটত বুলি কয় তেনেকুৱা টাইপলৈ গুচি যায়। তাত বহুত যুক্তা আখৰবোৰ বেলেগ বেলেগ হৈ যায়, সেইবোৰ আকৌ আমি শুদ্ধ কৰিবলগীয়া হয় লেপটপত। সেইবোৰ চব শুদ্ধ কৰাৰ পিছত গোটেই কিতাপখনৰ পৰা পঢ়ি চাবৰ কাৰণে কিতাপখনৰ এখিলা A4 চাইজত এটা এটা পেজত প্ৰিণ্ট কৰে গোটেই কিতাপখন, কৰি সেই কিতাপখন বাইণ্ডিং কৰে। বস্তুটো মানে কেনেকুৱা, লাইফ অফ এ ড্ৰাইভাৰ প্ৰথম প্ৰক্ৰিয়াটো এইখন চক তলত আছে। এইখন চক লাইফ অফ এ ড্ৰাইভাৰ প্ৰথম এনেকৈ আপোনাৰ এয়া লাইফ অফ এ ড্ৰাইভাৰ আৰম্ভণি কেবিনৰ ৰিপেয়াৰে এই এটা এটা পেজ, এইটো পেজ খালি থাকে, এটা এটা পেজত এনেকৈ এনেকৈ থাকে। এইখন লাইফ অফ এ ড্ৰাইভাৰ চক প্ৰথম মানে ছপা মাধ্যমত এনেকৈ আহিছিলে। হা, তো এই বস্তুটো যে আছে কিমান শকত আছিলে চব সেইখনে চুয়ে প্ৰথম ভাল লাগিছিলে, যে মই লিখা কিবা এটা বস্তু ছপা আখৰত প্ৰকাশ হৈছে, এনেকুৱা মজা লাগিছিলে। এই দিনটোৰ কথা মই সঁচাকৈ এইখন আজি হাতত লৈ আকৌ মোৰ মনত পৰিছে, যথেষ্ট আৱেগিক হৈ গৈছিলোঁ। এই কিতাপখন মই ফণীন্দ্ৰ দেৱচৌধুৰী ছাৰক দিছিলোঁ, যে ছাৰ এইখন চাওক, এবাৰ পঢ়ি চাওক, ছাৰ আপুনি এবাৰ মোক জনাব কেনেকুৱা পাইছে কি কথা। এইখন পাণ্ডুলিপি, এইখন ইয়াৰ 5টা কপি বনাইছিলোঁ। এখন আমাৰ অনুৰাধা বাইদেউক দিছিলোঁ, তাৰপিছত এখন আসাম ট্ৰিবিউন প্ৰেছত দিছিলোঁ, আৰু দুখন মোৰ হাতত থাকি গৈছিলে। অঁ, জয়ন্ত মাধৱ ছাৰকো এখন দিছিলোঁ এনেকুৱা, আৰু দুখন মোৰ হাতত থাকি গৈছিলে। সেই থাকি যোৱাখনৰ এখনৰ এনেকেই থৈ দিছোঁ মই, ইয়াত চব ৰচিদি বন্ধা আছে, এইবোৰ প্ৰেছতে বাইণ্ডিং কৰিছিলে A4 চাইজত, আপোনাৰ এটা এটা চাইজে লিখা আছে। এই গোটেইখিনি হৈ গ'ল। হোৱাৰ পিছত ছাৰে মোক লিখি দিলে, অনুৰাধা বাইদেউ মোক লিখি দিলে, আৰু যিসকলক মই এখন আছিলে পঢ়িবলৈ দিছোঁ, আনিছোঁ মানে সেই 20 দিনৰ ভিতৰতে তেওঁলোকে তাৰ ওপৰত লিখি দিছে। আৰু অসমী বাই, যি নাজিৰা অসমী বাই লিখি দিছিলে, তেখেতেতো মোৰ ফেচবুকতে গোটেইখন পঢ়িছে। তো যিদিনা মই প্ৰথম প্ৰেছলৈ গৈছোঁ যে কিতাপখন কিতাপ আকাৰ প্ৰকাশ পাইছে, সেইদিনাখন প্ৰথম কপিটো এইটো মোৰ, চাওকচোন, প্ৰথম প্ৰেছৰ কপিটো এইটো মোৰ হাতত পৰিছিলে, লাইফ অফ এ ড্ৰাইভাৰৰ 1st কপি এইটো। সঁচাকৈ এইখন মোৰ কাৰণে জীৱনৰ এক বৰ বেলেগ বস্তু, মই বুজাব নোৱাৰিম আপোনালোকক। মই এইখন পঢ়ি পোৱা নাই, ইণ্টাৰেষ্টিং। তাৰপিছত এইখন চলি থাকোঁতে এইখন আহিলে, এইখন 8নম্বৰ সংস্কৰণ। এইখন 8টা সংস্কৰণ হ'ল। এইখন গুৱাহাটী গ্ৰন্থমেলাত জাষ্ট শেষ হোৱাৰ এদিন আগত মই এখন ৰাখি থৈছিলোঁ। এইখন বোলো ৰাখি থওঁ, 8টা এডিশ্যন ইমান সোনকালে গ'ল, মইতো ভবা নাই ইয়াৰ পিছতে যাব। এইটো 8ম সংস্কৰণ, এইটো 8ম সংস্কৰণ, আৰু এইখন এইখন 1ম সংস্কৰণ, এইখনত একো লিখা নাই। এতিয়া লাষ্ট মই এইবাৰ গ্ৰন্থমেলাত এইখন আনিছিলোঁ, এইখন চাওক। এইখন এইবোৰতকৈ অকণ সৰু হৈ গ'ল দেখিবলৈ, অকণ কিবা কিবি কৰিলে অনিল বৰুৱাদেৱে, মই নাজানো কি কৰিলে, কিন্তু অকণ থিকনেছটো অলপ কম দেখিছোঁ। এইখনত চাওক, এইখন এইখন 32নম্বৰ এডিশ্যন। এইটো কয় কম বিৱৰ্তন, আমি যে পঢ়িছিলোঁ কম বিৱৰ্তন, এইখন লাইফ অফ এ ড্ৰাইভাৰ কম বিৱৰ্তন। প্ৰথমতে বান্দৰ আছিলে, বান্দৰৰ পৰা লাহে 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 মানুহৰ আকাৰ লৈ পেলাই লাষ্টত এইটো আধুনিক মানৱ হৈছে, মানে এনেকুৱা টাইপ হৈছে কাহিনীটো। মই আচলতে এইখিনি কেলৈ দেখুৱালোঁ জানে, আপোনালোকৰ লগত প্ৰতিটো কথাত মই জড়িত হৈ থাকোঁ, মোৰ সুখ দুখৰ কথা আপোনালোকক কওঁ, মই ক'ৰবাত ফুৰিবলৈ গ'লে আপোনালোকক ভিডিঅ' দেখুৱাওঁ। এই লাইফ অফ এ ড্ৰাইভাৰৰ এই গোটেই বিৱৰ্তনটো মোৰ হাতত আছে, আৰু চাওঁ যদি আৰু আগবাঢ়ি গৈ থাকে তেনেহ'লে মই নিশ্চয় আপোনালোকক আৰু ভালকৈ দেখুৱাম।
আজি কিবা এটা মনটো ভাল লাগি গ'ল, লাইফ অফ এ ড্ৰাইভাৰখন হাতত লৈ কিন্তু ইণ্টাৰেষ্টিং, গোটেই অসমে পঢ়িছে, গোটেই অসমীয়া মানুহে পঢ়িছে, মই এইকেইটাখন পঢ়ি পোৱা নাই আৰু মই মাজৰ বহুত বস্তু পাহৰি গৈছোঁ আৰু মই কি লিখিছিলোঁ কি নাই। সদায় ভাবোঁ আজি মই পঢ়িমেই পঢ়িম, মই দুই বা চাৰি পেজ পঢ়াৰ পিছত আৰু পঢ়িব নোৱাৰোঁ, কিবা হুকে মোক খুন্দা মাৰি ধৰে, মই নাজানো অজিত কিবা এটা ইয়াৰ লগত আৱেগিক সম্বন্ধ এটা মোৰ গঢ়ি উঠিলে এই কিতাপখনৰ লগত, এই কাহিনীটোৰ লগত, নামটোৰ লগত, তাৰ প্ৰতিটো বস্তুৰ লগত। বিশালে এই ওপৰত এখন আঁকোতে এই ছোৱালীজনী অৰিজিনেল ছোৱালী হয়, তাই তাৰ মডেল হয়, সি আমেৰিকাৰ ছোৱালী, সি এইখন দি পেলাই তাৰ মাকক দি মানে জানক দি পেলাই কৈছিলে মাম ৰূপমী বেয়া পাব নেকি মই হোৱাইট ছোৱালী এজন দি দিলোঁ, কিন্তু মোৰ এখন প্ৰথম চায়ে মোৰ বিৰাট ভাল লাগিলে সেইকাৰণে এইখনে আমি পচন্দ কৰিলোঁ। বহুত কাহিনী আছে কিতাপখনৰ অন্তৰালত, মই আজি ভাবিম এইখিনি লৈ পেলাই মই এটা আপোনালোকক ধুনীয়া ষ্টৰি এটা বনাই দিব পাৰিম, মই লাইফ অফ এ ড্ৰাইভাৰৰ ওপৰত এটা কাহিনী বনাম, বনাই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। এনিৱে জনালোঁ এইখিনি কেনেকুৱা পালে আপোনালোকে ক'ব, কিয়নো যিখিনি লাইফ অফ এ ড্ৰাইভাৰৰ লগত জড়িত মই তেওঁলোকৰ কাৰণে এইখিনি কৈছোঁ, কাৰণ যিখিনি মানুহে ফেচবুকত প্ৰথম লিখাৰ পৰা আজিলৈকে মোৰ লগত লাগি আছে সেই মানুহখিনিৰ নামতে এইখন কিতাপ উৎসৰ্গিত আৰু মই তেওঁলোকৰ নামতেই আছোঁ। এইখন কিতাপ মোৰ বুলি ক'লে সঁচাকৈ মোৰ ভুল কৰা হ'ব, এই কিতাপখন সকলোৰে হয়, আমাৰ সকলোৰে হয় কিতাপখন। লাইভ অসমীয়া ফেচবুকত আমি যেতিয়াৰ পৰা লিখি আছিলোঁ তেতিয়াৰ পৰা এই কিতাপখন সমজুৱাই হৈ গৈছিলে, সঁচাকৈ কৈছোঁ। আপোনালোকৰ মৰম আশীৰ্বাদ নোপোৱা হ'লে কিজানি এইখন কিতাপেই এইটো বিৱৰ্তনৰ যুগ নেদেখিলেহেঁতেন, এনেকৈ মৰম কৰি যাব আৰু লিখিম মই। থেংক ইউ ছ' মাছ, সকলো ভালে থাকিব।